সপোন বাঢ়িছে জানানে তুমি মোৰ লাগিছে জানানে দুচকুত সপোন বাঢ়িছে জানানে তুমি মোৰ লাগিছে জানানে ৰাখিলো তোমাৰে নাম হৃদয়ৰে কোণতে আঁতৰি নাযাবা মৰমেহে যাৰ তোমাৰে কাষৰতে থাকিবা জাচিমত মই প্ৰথমতে বঙাইগাঁও জিলা শিল্পী সমাজৰ তৰফৰ পৰা অসমৰ ৰাজ্যলৈ শুভেচ্ছা জ্ঞাপন কৰিছোঁ লগে লগে মই সাংবাদিক বন্ধুসকললৈ শুভেচ্ছা জনাইছোঁ আজিৰ এক বিশেষ পবিত্ৰখনত যুৱ গায়ক তথা উদীয়মান শিল্পী কুকিল বৰ্মনৰ এখন এটি গীতৰ এলবাম উন্মোচন কৰিবলৈ আহিছোঁ আৰু আজিৰ গীতটো আমি উন্মোচন কৰিলোঁ আৰু লগে লগে গীতৰ গায়ক তথা গীতিকাৰ তেখেত নিজে গীতিকাৰ সুৰকাৰ এজন উদীয়মান শিল্পী হিচাপে তেখেতৰ যি প্ৰচেষ্টা এই প্ৰচেষ্টাক আমি ধন্যবাদ জনাইছোঁ আৰু আগবাঢ়ি যোৱাৰ কামনা কৰিছোঁ আৰু আমি আশা ৰাখিছোঁ অসমৰ ৰাইজে আমাৰ উদীয়মান শিল্পী কুকিল বৰ্মনৰ আজি উন্মোচন হোৱা গীতটো যাতে মৰমেৰে আঁকোৱালি লয় আৰু শিল্পীজনক আগবাঢ়ি যোৱাত উৎসাহিত কৰে তাকে কামনা কৰিছোঁ আৰু মই এই চেগতে আমাৰ উদীয়মান শিল্পী কুকিল বৰ্মনক তেখেতৰ লগত আমি বঙাইগাঁও জিলা শিল্পী সমাজ আছোঁ তেখেতক আমি যিকোনো সময়তে সহায়ৰ প্ৰয়োজন হ'লে আমি আগবাঢ়ি আহিম তাৰ বাবে তেখেতক আমি তেখেতৰ যি প্ৰতিভা তেখেতৰ সংগীত জীৱনৰ যি আৰম্ভণি তেখেতক আগবাঢ়ি যোৱাৰ কাৰণে আমি শিল্পী সমাজৰ পৰা ধন্যবাদ জনাইছোঁ এইখিনিয়ে ক'বলৈ পোনপ্ৰথমে মই ক'বলৈ লৈছোঁ যে মোৰ গানটো নিজে সুৰ কৰা নিজে লিখা নিজে লিখিছোঁ যিখিনি বাৰু চেষ্টা কৰিছোঁ লিখিবলৈ গীতটো আধুনিক ৰোমান্টিক গীত হয় এই গীতটো বিজয় ৰায় ইউটিউব চেনেলত পাব গান কিমান দিনৰ পৰা শিকা গান মই এনে সৰুৰ পৰাই গাওঁ মানে চৰ্চা অলপ কম হয় যদিও এইবাৰ প্ৰথম ৰেকৰ্ডিং কৰিছোঁ মানে আশা কৰিছোঁ ৰাইজে আঁকোৱালি লওক গীতটো সেইটোৱে আদৰি লওক থাকিবা জাচিমত তোমাৰে দুচকুত সপোন বাঢ়িছে জানানে